উপাসনা বৰাৰ প্ৰাপ্তি আখ্যান। বেলি ডুবিলৈ অৰণ্যখন নিজৰ পৰিছে। আন্ধাৰে গিলা বাট পিয়াহত মোৰ কণ্ঠ শুকাইছিল। সেউজীয়া আৰু চৰাই মাতৰ সিপাৰে শূন্যতাৰ বুকুত কবৰ খান্দি শৰ দৰে শুই আছিলোঁ বহু যুগ। কিমান দিন সূৰ্যৰ মুখ দেখা নাছিলোঁ, কিমান দিন দেখা নাছিলোঁ জোনৰ জোনালী, তিতা নাছিলোঁ শাওনৰ বৰষুণত, মাতাল হোৱা নাছিলোঁ খৰিকাচাৰ সুবাসত। কিমান দিন দুচকুত কাজল সনা নাছিলোঁ। মই হাঁহিলে কৃষ্ণচূড়ায়ো হহা নাছিল। মই কান্দিলে নিশাৰ জেলি আৰু ঐচিৰিঙা কেইটাও কন্দা নাছিল। আনকি মোৰ পদূলিত ফুলি থকা গোলাপ জোপায়ো পুৱাৰ সম্ভাষণ জনোৱা নাছিল। ঠিক তেনে সময়তে সোণাৰু ফুলা বাটেৰে অহা এটা প্ৰেমিক চৰাইৰ সৈতে মুখামুখি মোৰ দুগালেৰে নামি অহা মেঘালী চুলিৰ পাক বুৰি দি টুপ টুপকৈ এজাক বৰষুণ সৰিছিল তেওঁ বুকুত।